নমস্কাৰ বন্ধুসকল, বিহুলৈ যাব ওলাইছো, সকলোলৈ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। আৰু আজি মই আপোনালোকক দেখুৱাম আমাৰ নিচেই ওচৰৰ আৰু যথেষ্ট ভিতৰ এৰিয়াৰ পৰা তেওঁলোকে নৃত্য কৰিব আহিছে ঘৰাড়া মন বহাগী বিহু আদল। এই মন বহাগী বিহু আদলৰ নৃত্য আপোনালোকলৈ দেখুৱাব ওলাইছো। এই হল মন বহাগী বিহু আদল। বিহু
Thank you.
Yeah.